এটা ভাল ব্লগ বনাবৰ কাৰণে আপোনাক তিনিটা বস্তুৰ প্ৰয়োজন হয়। হয়তো আপুনি বহুত ট্ৰেভেল কৰি থাকে, হয়তো আপোনাৰ নতুন নতুন মানুহৰ লগত বহুত চা চিনাকি হৈ থাকে, বা আপোনাৰ লাইফটো বহুত আনপ্ৰেডিক্টেবল হয়। কিন্তু মোৰ কাষত এই তিনিটাৰ এটাও নাই। মই কৈ আছোঁ মোৰ দিনবোৰ কেনেকুৱা হয়। ৰাতিপুৱা এলাৰ্ম বজাৰ পিছত টোপনিৰ পৰা শুই উঠো, আৰু যদি মন যায় মই দৌৰিবলৈ যাওঁ। এনেতো মই ৰাতিপুৱা জিমত গৈছিলোঁ, কিন্তু লকডাউনৰ পৰা জিম বাদ দিয়া হ'ল। ইয়াৰ পিছত ৰাতিপুৱা 9টা বজাৰ পৰা আবেলি 4:45লৈকে কলেজত ক্লাছ কৰোঁতেই যায়। গধূলি গধূলি মই দীপ নহয়, দীপ দাদা। গধূলি মই উবেৰত পাৰ্ট টাইম হিচাপে কাম কৰোঁ। আৰু সাধাৰণতে মোৰ দিনবোৰ এনেকুৱাই হয়। যেতিয়া মই কিবা এটা নতুন কৰিম বুলি ভাবোঁ, মোৰ মনত আইডিয়াৰ লগতে এক্সকিউজবোৰ আহিব ধৰে, যে ইকুইপমেণ্টছ নাই, পইচা নাই, আৰু সকলোতকৈ ডাঙৰ কথা মানুহে কি ক'ব। কিন্তু আজিৰ পৰা এই সকলোবোৰ এক্সকিউজ বাদ দি মই ব্লগ বনোৱা ষ্টাৰ্ট কৰিম। তেন্তে লগ পাম নেক্সট ব্লগত।